এই তথ্যচিত্ৰ 1977 চনৰ 4 নৱেম্বৰত যোৰহাটৰ টেকেলা গাঁৱত হোৱা প্ৰধানমন্ত্ৰীৰ বিমান দুৰ্ঘটনাৰ এক আভাস দিবৰ বাবে নিৰ্মাণ কৰা হৈছে। সেই সময়ৰ সকলো ধৰণৰ ভিডিঅ' মজুত নথকাৰ বাবে তথ্যচিত্ৰখনি জীৱন্ত কৰাৰ স্বাৰ্থত ঘটনাৰ লগত মিল থকা আন কিছু দৃশ্যাংশ সংযোগ কৰা হৈছে। তথ্যচিত্ৰখনি উপভোগ কৰোঁতে সেই সীমাবদ্ধতা মনত ৰাখিবলৈ অনুৰোধ জনোৱা হ'ল। 1977 চনৰ 4 নৱেম্বৰ, কেন্দ্ৰত তেতিয়া জনতা পাৰ্টীৰ চৰকাৰ, দেশৰ নতুন প্ৰধানমন্ত্ৰী মোৰাৰজী দেশাই। 4 নৱেম্বৰৰ আবেলি 4:30 প্ৰধানমন্ত্ৰী মোৰাৰজী দেশাইক লৈ দিল্লীৰ পৰা যোৰহাটলৈ উৰা মাৰিলে পুষ্পক বিমানখনে। প্ৰধানমন্ত্ৰীয়ে 6-দিনীয়া যাত্ৰা কৰিছে উত্তৰ পূৰ্বাঞ্চললৈ। 4 নৱেম্বৰৰ সন্ধিয়াৰ সময়ত যোৰহাটৰ ৰৰৈয়া বিমানবন্দৰত অৱতৰণ কৰাৰ কথা পুষ্পকৰ। ৰৰৈয়াৰ পৰা তেওঁ যাব যোৰহাট কাছাৰী ফিল্ডলৈ, য'ত তেওঁ সম্বোধন কৰিব সাধাৰণ জনতাক। পুষ্পক বিমানখনৰ নম্বৰ আছিল 2F124। 1966 চনত ভাৰত চৰকাৰে ৰাষ্ট্ৰপতি, প্ৰধানমন্ত্ৰী আদি VVIPসকলৰ যাতায়াতৰ বাবে ছোভিয়েট ৰাছিয়াৰ পৰা ক্ৰয় কৰিছিল 3খন বিমান। পুষ্পকৰ বাদে বাকী 2খন বিমানৰ নাম আছিল ৰাজহংস আৰু ৰাজদূত। 4 নৱেম্বৰ 1977 চনৰ সেই দিনটোত প্ৰধানমন্ত্ৰীৰ উত্তৰ পূৰ্বাঞ্চলৰ যাত্ৰাৰ সংগী আছিল 22 গৰাকী। অৰুণাচল প্ৰদেশৰ মুখ্যমন্ত্ৰী প্ৰেম খাণ্ডু থুংগন, আমি ইয়াৰ পৰা প্ৰায় 5টামান বজাত গধূলি মানে ওলাইছিল, পালাম এয়াৰপৰ্টৰ পৰা গৈছোঁ। তাৰপিছত গৈ প্ৰায় 2 ঘণ্টাতকৈ অলপ বেছি হ'ল। তেতিয়া মই দেখিলোঁ, মই হেৰিত প্লেনৰ ভিতৰৰ পৰা দেখিলোঁ যে হেৰি যোৰহাট পাইছে, এনাউন্সো কৰিলে। আৰু সেই সময়ত যোৰহাটত ইমান লেণ্ডিং ফেচিলিটিও ভাল নাছিলে, এইটো লাইটিং কৰি পেলাই লেণ্ড কৰিব লাগে। হয়, প্ৰথমে যোৰহাট এয়াৰপৰ্টৰ ওপৰত আমি অভাৰশ্বুট কৰিলে প্লেনটো। যেতিয়া এপ্ৰ'চ কৰিছিলে তেতিয়া পাইলটে দেখিলে যে অভাৰশ্বুট হয়, আকৌ উৰি পেলাই 1 চক্কৰ মাৰিলে। 1 চক্কৰ মাৰি পেলাই আকৌ নামিবলৈ যেতিয়া আহিছে, এয়াৰপৰ্ট পোৱাৰ আগতে এটা ধুম কৰি আৱাজ হয়, আৰু আমাৰ সকলো মানে লাইট চাইট একো নাই, মানে আন্ধাৰ হোৱাৰ পিছত লগে লগে প্লেনখন একদম যেনেকৈ জংঘলৰ ভিতৰত মানুহ যেতিয়া মানে ঘনা জংঘলৰ ভিতৰত মানুহ এইফালে দৌৰা দৌৰি কৰে, তেনেকুৱা আৱাজ এটা হৈ পেলাই গৈ পেলাই প্লেনটো ৰখিলে। সৰ্বোদয় নেতা নাৰায়ণ দেশাই, অসমৰ সাংসদ পূৰ্ণ নাৰায়ণ সিংহ, অৰুণাচলৰ সাংসদ RK খিমৰে, প্ৰধানমন্ত্ৰীৰ পুত্ৰ কান্তি দেশাই, ইণ্টেলিজেন্স ব্যুৰোৰ সঞ্চালক জন লবু, অল ইণ্ডিয়া ৰেডিঅ'ৰ দিল্লীৰ সাংবাদিক গোবিন্দন কুট্টি। That was a fateful day, November 4, 1977. I had a brush with death and then got back to life, shall we say, miraculously. When it happened, that is, in the moments it was happening that night, I had no mood or time to reflect on that happening. Perhaps for 40 years, it comes back to my memory as an eerie enormity. 5 were dead that night. Rashtriya News Sangstha, arthat PTI-r sangbadik NVR Swami, আৰু আছিল এয়াৰ ফৰ্চৰ কিছু কৰ্মচাৰী। VVIP পুষ্পক বিমানখনৰ মূল চালক আছিল উইং কমাণ্ডাৰ ক্লৰেন্স ডি লিমা। তেওঁক সহযোগ কৰিছিল উইং কমাণ্ডাৰ যোগেন্দ্ৰ সিঙে, স্কোৱাড্ৰন লিডাৰ মেথিউ চাইৰিয়া, স্কোৱাড্ৰন লিডাৰ VVS সুনকৰ আৰু ফ্লাইট লেফটেনেণ্ট OP অৰোৰাই।
লগত আছিল ফ্লাইট ইঞ্জিনিয়ার ৰবীন্দ্ৰন কোঠালাত। ৰবীন্দ্ৰন বহিছিল বিমানখনৰ পিছৰ ফালে। তেওঁ লগবুকত লিখিছিল পুষ্পকৰ উৰণৰ সময়। And actually there were six crew in the cockpit crew. I was the sixth one. I was under trainee. I was not fully got in the scene. So we were supposed to, you know, drop Prime Minister in Jorhat and then go back empty. That when in the empty return leg, I was supposed to be in the cockpit. So I was not sitting in the cockpit in the onward journey. Have you understood what I'm trying to say? Yes. So from Delhi to Jorhat, I was not in the cockpit. I was sitting in the back. That's why I'm sitting here. Because all the cockpit people died on the spot, no? Pradhan Mantrik Roria Biman Bandarat Namait Hoi Ratiye Dilli Loi Ghori Joar Kotha Asil Pushpakrat Uttar Purbanchalor Botor Asil Hedina Dauria Ahomot Asil Prachanda Borokhun Jagol Patise Botore Jorhatot Khetui Dhorajar Tate Nera Nepera Borokhun Akash Meghachhanna Bigot Keibadino রাইজে রোদ দেখাই প্রতিকূল বতরকো নেওচি কিনকিনিয়া বরষুণকো নেওচি যোরহাট কাছাড়ি ফিল্ডত প্রধানমন্ত্রী রয়ে আছে রাইজ সন্ধিয়াতে পাবলগার প্রধানমন্ত্রীগী রাতে 7 বজালৈকে ওলাই নাই কাছাড়ি ফিল্ড উৎকণ্ঠিত হৈছে ৰাইজ। ঠাণ্ডাত গাঁৱৰ লোকসকলৰ অধিকাংশই লৈছে কেঠাৰ তলত আশ্ৰয়। কোনোৱে জুই পুৱাইছে, কোনোৱে ৰান্ধনীশাললৈ গৈছে, প্ৰধানমন্ত্ৰীৰ ভাষণ শুনিবলৈ দুয়েকে পকাইছে ৰেডিঅ'। নাই, একো খবৰ নাই। খবৰ নাই ৰেডিঅ'ত, খবৰ নাই কাছাৰী ফিল্ডত। উৎকণ্ঠিত হৈছে ৰাইজ। খবৰ নাই ৰৰয়া এয়াৰপৰ্টতো। উৎকণ্ঠিত হৈছে বিষয়াবৰ্গ। 7:41 হ'ল। ৰৰয়া এয়াৰপৰ্টৰ ৰাডাৰত দেখা দিলে প্ৰধানমন্ত্ৰীক কঢ়িয়াই অনা পুষ্পক্ৰথে। সষ্ট্ৰম হৈ উঠিল বিমানবন্দৰৰ সকলো বিষয়া কৰ্মচাৰী। বিমানখন অৱতৰণৰ বাবে দিয়া হ'ল সেউজ সংকেত। পুষ্পক নামি আহিল তললৈ। প্ৰথম অৱতৰণ বিফল হ'ল বিমানখনৰ, উৰি গ'ল পুনৰ ওপৰলৈ। দ্বিতীয় অৱতৰণৰ বাবে অপেক্ষাত থাকিল সকলো। সময় পাৰ হ'ল। যিমান সময় লাগিব লাগে তাতকৈ বহু দেৰিলৈকে নামি নাহিল পুষ্পক। দ্বিতীয়বাৰৰ বাবে অৱতৰণ কৰিবলৈ লোৱা পুষ্পকে খুন্দা মাৰিলে টেকেলা গাঁৱৰ এজোপা বৃহৎ নাগছত। সময় তেতিয়া 7:45। পুষ্পক মুখ ঠেকেচা খাই পৰিলগৈ ধাননি পথাৰত। গছত লাগি হেৰুৱালে এখন পাখি। চুচৰি চুচৰি অৱশেষত পথাৰখনৰ শেষৰ বাঁহ গছ এজোপাত খুন্দা মাৰি বেকাকৈ ৰৈ গ'ল পুষ্পক। দুটা মানুহে মোক মানে ধৰি পেলাই লৈ গৈছে। তো এটা মানুহৰ ঘৰত লৈ গৈ আমালোকক এটা ছাৰপ্ৰাইজ, মোক এটা ছাৰপ্ৰাইজ বহিবলৈ দিছে। আৰু তাত এজন বুদ্ধাই, তেখেতৰ নাম আছিলে ইন্দ্ৰস্বৰূপ বৰুৱা, তেখেতৰ ঘৰত মানে অলপ সময় বহালে। প্ৰচণ্ড শব্দ শুনি কোনোৱে হাতত টৰ্চ, কোনোৱে লেম্প লৈ ওলাই আহিল। ভগ্ন বিমানখনৰ পৰা আঘাতপ্ৰাপ্তসকলক উদ্ধাৰ কৰা কাৰ্যত জঁপিয়াই পৰিল গাঁৱৰ ৰাইজ। 1977 চনৰ 4 নৱেম্বৰ দিনা প্লেনখন আহিছিলে মহেজুৰি চাই। আহি আমাৰ এই বামপথাৰত ধুনাগছ নাহগছ বহুত কাটি আহি পেলাই আমাৰ পথাৰত পৰিলহি। বামপথাৰৰ মাজত এজোপা ভুলুকা বাঁহৰ গুৰিত খুন্দা মাৰি গাড়ীখন ঘূৰি গ'ল। ঘূৰি গৈ তাতে নাম আমি শুনিলোঁ। শুনি পেলাই চব বাহিৰলৈ ওলালোঁ। ওলাই আমাৰ একেইটা আহি পেলাই লৰ মাৰি হাতলে মাতা লৈ আহিল। আহি পেলাই ওচৰ পালেহি, দুজন মানুহ লৰ মাৰি আহি ধৰিলেহি। লেম্প চাকি আনিবলৈ মনা কৰিলে, ইয়াৰ ফৌজ ক'ত আছে, এম এছ ক'ত আছে, খবৰ দিবলৈ ক'লে। তেওঁ মানুহ পঠাই দিলে তালৈ। পঠাই দি মানুহৰ গাঁৱৰ মানুহ ধেৰ ৰাইজ গোট খালে। গোট খাই পেলাই আমাৰ ঘৰলৈ লৈ আহিলে। ঘৰলৈ আনি আৰু তেওঁলোকক চেৱা কৰি বহি বহুৱাই মেলি আৰু গৰম পানী দিছোঁ, বেটেল দিছোঁ, কাপোৰ কেঁচি সেইবোৰ সব উলিয়াই দিলোঁ। বিমান দুৰ্ঘটনাৰ খবৰ 12 কিলোমিটাৰ দূৰৰ এয়াৰফৰ্চত দিবলৈ ওলাল
গাঁৱৰে পুনাই সেনাপতি আৰু ঠগেশ্বৰ বৰা। তেওঁলোকৰ লগত ওলাল বিমানখনৰ যাত্ৰী ফ্লাইট ইঞ্জিনিয়াৰ ৰবীন্দ্ৰন কোঠালাত আৰু কৰ্পৰেল উপাধ্যায়। গাঁওখনৰ একমাত্ৰ গাড়ীখনত উঠি তেওঁলোক আগবাঢ়িল ৰৰয়া এয়াৰফৰ্চলৈ। গাড়ীখন আছিল শিক্ষক তৰুণ চুতীয়াৰ। সুনাম সানাপতীয়া মই আগবাঢ়ি গৈ টচ মাৰিলোঁ, তেওঁ ধাননি পথাৰৰ পৰা ঢকা কোবাই গৈ আমাৰ সাক্ষাৎ ওলালগৈ, ওচৰতে যেনিবা ওলাই বচাওঁ ভায়া বা বচাওঁ সেইবুলি কোৱাত তেওঁবিলাকক ধৰি মেলি লৈ ৰাস্তালৈ উলিয়ালোঁ। উলিওৱাৰ পাছত তেতিয়া ক'লে এই ৰৰদিয়া ফিল্ড কাটনা দূৰহে, বোলো 10-12 কিলো ৰাস্তা হৈ গা চাম, তেতিয়া বোলে গাড়ীহে, বোলো এক গাড়ীহে চলো। সেই দুজনে আমাৰ দুজনক হাত লগত লৈ তৰুণ চেতিয়া ঘৰত উপস্থিত হ'লোঁ। তৰুণ চেতিয়াই তেতিয়া গাড়ীখন লৈ অলপ দূৰ ৰাস্তাত যাওঁতে গাড়ীখন অলপ ষ্টাৰ্ট বন্ধ হৈ গ'ল। বন্ধ হৈ যোৱাত তেওঁ বোলে অলপ 10 মিনিটমান ৰ'লোঁ, বোলে নাই গাড়ী ঠিক নাই হোকা চলো পদলছে যায়গা। তেতিয়া বৰুৱা গাঁৱৰ মাষ্টৰজনৰ ঘৰত আমাৰ চিনাকি আছিলে, তেওঁবিলাকক কৈ দুখন চাইকেল লৈ তেতিয়া আমি ৰৰদিয়া ফিল্ডলৈ খবৰ দিবলৈ গৈছোঁ। যোৱাত তেতিয়া তৰুণ মাষ্টৰ তৰুণ চেতিয়াৰ গাড়ীখন গৈ ওলাইছেগৈ। তেতিয়া ক'লোঁ বোলো এই গাড়ীখনতে আমি আহিছিলোঁ, এই গাড়ীখন বেয়া হোৱাৰ কাৰণে এইখন এতিয়া আহি পালেহি। এতিয়া ফৌজ বাহিনীয়ে ক'লে গাড়ীখন তুমি আগত ৰাস্তা দেখুৱাই দিয়া, আমি পাছে পাছে গৈ আছোঁ। তেতিয়া তৰুণ চেতিয়াৰ গাড়ীখন আগে আগে আহিছে, আমি পাছে পাছে আহি পেলাই মুৰাজী দেশাইৰ ওচৰত খবৰ দি পেলাই তাত উপস্থিত হৈছোঁহি। ইফালে বিমানখনত অহা সাংবাদিক গোবিন্দন কুট্টি আৰু এন ভি আৰ স্বামী 3 কিলোমিটাৰ দূৰৈৰ ভালুকমৰা সামৰিক চাউনীলৈ আগবাঢ়িল। বোকাময় পথ, বৰষুণৰ মাজেৰে তেওঁলোকক সংগ দিলে হিতেশ্বৰ বৰুৱা আৰু হিলেধৰ বৰা নামৰ গাঁৱৰ লোক। তাৰপৰা তেতিয়া এই হেৰি মাষ্টৰ ওলালহি, মই বোলো বৰুৱা ওলোৱাত দুইজন যাওঁ, বোকা ৰাস্তা যাবলৈ দিগদাৰী। তাৰপৰা ৰেপুটাৰজন দিলে তেওঁ লমা গৈ অহাৰ পাছত তেতিয়া গৈ গৈ সেইখিনি পালোঁগৈ, তাৰ ফেঞ্চিঙে সৰকৈ গৈছোঁ। ভালুকমৰা সামৰিক চাউনীত উপস্থিত হৈ গোবিন্দন কুট্টিয়ে ফোনযোগে খবৰ দিলে আকাশবাণী দিল্লীত। আকাশবাণীয়ে প্ৰধানমন্ত্ৰীৰ বিমান দুৰ্ঘটনাৰ খবৰ ৰেডিঅ'যোগে প্ৰচাৰ কৰিলে। সিফালৰ পৰা ইণ্ডাষ্ট্ৰীবোৰ আহিছে, আহি মই তেখেতক অকণমান চালোঁ, চাই বোলে হেৰি নহয় তুমি এটা কাম কৰা, এয়াৰফৰ্চলৈ মানুহ পঠালোঁ, গতিকে তুমি এই ৰিপৰ্টাৰ দুজন ভালুকমালৈ লৈ যোৱা, তাতে কাম কৰা মানুহজন আছিলে, মানুহজন ইতিমধ্যে সেইজন হিলেধৰ বৰা তেওঁ আহি ওলালে, বোলে ভালেই হ'ল দুইজন যাওক। তেতিয়া মোৰ এটা সাৰ হ'ল হ'ল তাৰ দুইজনকে ৰিপৰ্টাৰ দুজনে খোজকাঢ়ি খোজকাঢ়ি বাটে বাটে নি আছোঁ। কাৰণ সেই হিলেধৰ বৰা যিজন তেওঁ আকৌ তাতে কাম কৰে, তেওঁ যেনিবা ক'লে যে এই ইঞ্জিনিয়াৰ পাৰ্ক এইটো যিটো ছাপ্লাই ইয়ালৈ আমি যাওঁ, মোৰ তুমিহে জানা কোনটো অফিচলৈ গ'লে ভাল হ'ব, গতিকে তুমি দেখুৱাই দিয়া। তেতিয়া মানে এটা অফিচত দেখুৱাই দিব চুম কৈছোঁ বাৰু, দেখুৱাই দিলে তাৰপৰা তেওঁ সেইমতে তেওঁ তাত ৰ'ল, কথা বতৰা পাতিলে কি ৰূপত দিছে কি আমি মানে বাহিৰত ৰ'ল। প্ৰায় 3 ঘণ্টাৰ মূৰত সামৰিক বাহিনীৰ গাড়ীয়ে প্ৰধানমন্ত্ৰীকে ধৰি অন্যান্যসকলক টেকেলা গাঁৱৰ পৰা ৰৰয়াৰ বায়ুসেনা চিকিৎসালয়লৈ লৈ যায়। দুৰ্ঘটনাৰ পাছত স্বয়ং এয়াৰ চিফ মাৰ্শ্বাল এইচ মুলগাপকাৰে ৰাজহংস নামৰ বিমানখন নিজেই চলাই আহি প্ৰধানমন্ত্ৰীক দিল্লীলৈ লৈ গৈছে। মৃত বৈমানিক কেইজনৰো শৱদেহ বিমানযোগে দিল্লীলৈ লৈ যোৱা হয়। দিল্লীৰ পালাম বিমানবন্দৰত কান্দোনৰ ৰোল উঠে আত্মীয়। টেকেলা গাঁৱত পৰি ৰয় ভগ্নপুষ্প,
সামরিক বাহিনীয়ে বিমানখন নিজৰ জিম্মাত লয়। রাইজে এমাহৰ দিনা মৃত বৈমানিক কেইজনৰ সোঁৱৰণত শ্রদ্ধানুষ্ঠান সম্পন্ন কৰে। ভাৰতবৰ্ষৰ মানুহে আজিও দেশাই নগৰ বুলিলেহে চিনি পোৱা টেকেলা গাঁও তেনেই অনুন্নত হৈ ৰ'ল। উন্নত নহ'ল চিকিৎসা সেৱা, উন্নত নহ'ল বাট পথৰ অৱস্থা। গাঁওবাসীৰ আশা দুৰ্ঘটনাস্থলীক চৰকাৰে এক পৰ্যটনস্থলী হিচাপে গঢ় দি তুলিব। মোৰাৰজী দেশাইয়ে আশ্ৰয় লোৱা ইন্দ্ৰেশ্বৰ বৰুৱাই দুৰ্ঘটনাস্থলীত ৰোৱা মদাৰজোপাই কেৱল বহন কৰিছে এটা বিখ্যাত ঘটনাৰ স্মৃতি। বিমান দুর্ঘটনায় জড়িত সাধু যেন লগা অথচ সঁচা কথাবোৰ ভবিষ্যৎ প্রজন্মর বাবে সংরক্ষণ করব সরকারে। জিলিকি উঠিব এদিন টেকেলা গাঁও, 40 বছরিয়া এই সপনকে সাবতি রয়ে আছে টেকেলা গাঁওবাসী।